Hello everyone, welcome to CSAP Academy. আজি আমি ইম্পৰ্টেণ্ট নিউজ পেপাৰ আৰ্টিকেলসমূহ যিবিলাক আমাৰ ইম্পৰ্টেণ্ট নিউজ পেপাৰ আছে আমাৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা সেইখিনি আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ ডেট ইজ ফ্ৰম আছাম ট্ৰিবিউন, দ্য হিন্দু, ইণ্ডিয়ান এক্সপ্ৰেছ বা অসমীয়া নিউজ পেপাৰ যিখিনি আছে দৈনিক অসম প্ৰতিদিন অফ 20th of March 2025. Okay. So the first news is related to upper idea. আচলতে আমি শুনিছোঁ চবে হোৱাট ইজ আপাৰ আইডি. আপাৰ আইডি আচলতে ইট ইজ ৰিলেটেড টু এডুকেশ্যন এণ্ড ইট ইজ অলছ' ইম্পৰ্টেণ্ট ফ্ৰম জিএছ পেপাৰ টু এডুকেশ্যন পইণ্ট অফ ভিউ. আপাৰ আইডি হৈছে ইট ইজ এ অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি. অ'কে, মানে আই ডি কাৰ্ড যেনেকৈ আমাৰ স্কুল কলেজত আমাক কি ইছ্যু কৰা যায়, আই ডি কাৰ্ড ইছ্যু কৰা যায়, আইডেণ্টিফিকেশ্যন কাৰ্ড. তো আপাৰ আইডি হৈছে চেণ্ট্ৰেলাইজড. ইট ইজ এ চেণ্ট্ৰেলাইজড, মানে এতিয়া কি হৈছে ডিউ টু ডিজিটাইজেশ্যনৰ কাৰণে চব ইউনিফিকেশ্যন কৰা হৈছে, মানে চব একুমুলেশ্যন কৰি এটা ঠাইত ৰখা হৈছে. যেনেকৈ ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথা কওঁ আমি, ওৱান নেশ্যন ওৱান ছাবস্ক্ৰিপশ্যন যিটো আমাৰ PhD স্কলাৰৰ কাৰণে. অ'কে, তো তাত কি হৈছে এতিয়া আই ডিৰ কাৰ্ড, যেনেকৈ ডাটা আগতে বেলেগ বেলেগকৈ আছিলে. ছাপ'জ আছাম, মণিপুৰ, মেঘালয় চবৰে ডাটা বেলেগ বেলেগ ৰিলেটেড টু দেয়াৰ এডুকেশ্যন. অ'কে, যিহেতু এইটো এটা ষ্টেট ছাবজেক্ট. তো এতিয়া কি হৈছে বিকজ অফ দিছ আপাৰ আই ডি, ডেট ইজ অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি নাম্বাৰ, তাৰ পৰা কি হৈছে চব এটা ঠাইতে আহিছে. মানে এতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হাতত গোটেইখিনি ডাটা আছে যে কিমান ষ্টুডেণ্ট ক'ত পঢ়ি আছে, কি ছাবজেক্ট লৈছে. তাৰ পৰা সুবিধা কি হ'ব, ছাপ'জ মই কি কৰি আছোঁ, IIT গুৱাহাটীৰ পৰা মই ইঞ্জিনিয়াৰিং কৰি আছোঁ. চ' নাও গভৰ্ণমেণ্ট হেভ দ্য ডাটা যে মই কোনখন ইনষ্টিটিউটত, কোনটো ডিপাৰ্টমেণ্টত, কোনটো ব্ৰাঞ্চত কি এডুকেশ্যন লৈ আছোঁ. অ'কে, আৰু তাত কি লুফলছ আছে বা কি প্ৰব্লেমছ আছে তাত, তো যাতে গভৰ্ণমেণ্টে ডাইৰেক্ট ৰিটেলিয়েট কৰিব পাৰে. ছাপ'জ মই কি প্ৰব্লেম পাইছোঁ, আই এম হেভিং প্ৰব্লেম অফ মানি, তো নাও চেণ্ট্ৰেল গভৰ্ণমেণ্ট কেন ডু দিছ. যেনেকৈ আজি ইয়াৰ পিছত এটা নিউজ আছে ৰিলেটেড টু ফ্ৰী বীজ, তাতো আমি ভালকৈ ডিছকাছ কৰিম. তো নাও গভৰ্ণমেণ্ট ইজ ফ'কাছিং আপন এডুকেশ্যন, particularly after 2020 with the new education policy. So what is the need of this education policy? To need থাকিব, নহ'লে গভৰ্ণমেণ্টে ডাইৰেক্ট এনে ইনিচিয়েটিভ এটা কিয় আনিব. তো need is that the economy is changing, whole economy is changing. ক'ৰ পৰা ক'ত গৈ আছে ইকনমি. ফাৰ্ষ্ট উই ষ্টাৰ্টেড উইথ এগ্ৰিকালচাৰ, দেন আমাৰ 5 year প্লেনছবিলাক আহিছিলে, দিছ হেৰাডমা মডেল, মহালনবিছ প্লেন, গাডগিল যোজনা. তাত ক'ত গুৰুত্ব দিয়া গ'ল, হেভি ইণ্ডাষ্ট্ৰিজৰ পিছত এগেইন আমাৰ কাৰ্ভডাল তলৰ পিনে গ'ল, দেন BOP ক্ৰাইচিছ আহিল. তাৰপিছত এগেইন উই আৰ ক্লাইম্বিং বিকজ অফ দ্য ছাৰ্ভিচ ছেক্টৰ এণ্ড বিকজ অফ কনজামশ্যন. অ'কে, তো পেৰেলেল ইকনমি, দিজ আৰ ইকনমিক কনচেপ্ট. বাট দ্য ছেক্টৰ যিটো আটাইতকৈ বেছি এষ্টাব্লিছ হৈছে ইন ইণ্ডিয়া এট প্ৰেজেণ্ট ইজ ছাৰ্ভিচ ছেক্টৰ. এণ্ড ছাৰ্ভিচ ছেক্টৰত যদি আমি এবজৰ্ভ হ'ব লাগে এজ এন এমপ্লয় বা ইকনমিক বেনিফিট যদি ছাৰ্ভিচ ছেক্টৰৰ পৰা ল'ব লাগে, দেন we need skills. Without skill, service sector can't absorb us. Suppose whatever service sector is, মই suppose newspaper analysis কৰি আছোঁ, this is I'm giving you service. Okay, তো তাৰ কাৰণে কি লাগিব, skills, necessary skills. Without skills, this task cannot be done. Okay, তো স্কিল ক'ৰ পৰা আহিব, তো বেছিক স্কিলছ এটাতো ডাইৰেক্ট আমি ছ'চাইটেল এক্সপেক্টত চাওঁ, যিটো আমি এথিক্সত পাওঁ বেছিকৈ. অ'কে, বাট এটা ছাইড ক'ৰ পৰা, এটা ছাইড ৰিলেটেড টু এডুকেশ্যন. অ'কে, তো এডুকেশ্যনত আগতে কি আছিলে, দেয়াৰ ইজ ন' ৰুম ফৰ স্কিলছ, দেয়াৰ ইজ ন' ৰুম ফৰ স্কিল ডেভেলপমেণ্ট. এট প্ৰেজেণ্ট কি হৈছে, নিউ এডুকেশ্যনেল পলিচিত স্পেচিয়েলি স্কিলৰ ওপৰত কি কৰা গৈছে, গুৰুত্ব দিয়া গৈছে. কিহৰ কাৰণে, যাতে not only in Indian market but also in the global market the Indian labors can be absorbed. Okay, so that was the basic needs of skills and basic need of accumulation of skill and education at present. আৰু তাৰ উদাহৰণ হৈছে নিউ এডুকেশ্যনেল পলিচি 2020. that was the basic needs of নিউ এডুকেশ্যন পলিচি, যাৰ জৰিয়তে আমি ছেক্টৰছ ৱাইজ ডিফাৰেঞ্চিয়েট কৰিব পাৰোঁ লেবাৰ্ছবিলাক. অ'কে, this is pure economic concept. So that was the need of automated permanent academic account registry under the new educational policy. So what is APAR, we should know. APAR is, it stands for, full form to মই কৈ দিলোঁ, automated permanent academic account registry. তো full form আহিব পাৰে কেতিয়াবা statement wise questionত. Okay, so it is a part of the new educational policy 2020. কিহৰ কাৰণে, for record keeping reforms.
ৰেকৰ্ড কিহৰ কাৰণে লাগে? ৰিফৰ্মৰ কাৰণে লাগে। ছাপ'জ মই যোৱাকালি পঢ়িলোঁ ইকনমিক্স, আজি মই পঢ়ি আছোঁ জিঅ'গ্ৰাফী। তো যোৱাকালি মই কি পঢ়িছোঁ, আই শ্বুড হেভ দ্য প্ৰপাৰ ডাটা। উইদাউট প্ৰপাৰ ডাটা কি নহ'ব, মোৰ প্ৰিপাৰেশ্যন কমপ্লিট নহ'ব। So this is upper is for keeping record and data and for reforms. আৰু কাৰ আণ্ডাৰত ফাংচন কৰে? এইটো ওৱান নেশ্যন ওৱান আইডি, যিটো মই ক'লোঁ ওৱান নেশ্যন ওৱান ছাবস্ক্ৰিপশ্যন একুমুলেশ্যন, যিটো যদিও এইটো ষ্টেট ছাবজেক্ট তথাপি কি লাগে? ডাটা লাগে চেণ্ট্ৰেল গভৰ্ণমেণ্ট। অ'কে, তো দে আৰ চাম কি ফিচাৰ্ছ অফ দিছ আপাৰ। ইট ইজ এ ইউনিক ষ্টুডেণ্ট আই ডি কাৰ্ড জেনেৰেটেড বাই স্কুলছ। স্কুলে জেনেৰেট কৰিব, বাট ওৱান ডাটা শুড বি উইথ দ্য হেণ্ড অফ চেণ্ট্ৰেল গভৰ্ণমেণ্ট। তাৰ লগত কি লিংক হ'ব? যিহেতু আমি ডিজিটাইজেশ্যনৰ কথা পাতি আছোঁ, যিহেতু এইটো ডিজিটেল প্লেটফৰ্ম, দেয়াৰ ফল ডিজি লকাৰ শুড বি দেয়াৰ। ডিজি লকাৰ কি? য'ত আমি আমাৰ আইডিজবিলাক, আমাৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছবিলাক ছেভ কৰি ৰাখিব পাৰোঁ ডিজিটেলি। অ'কে, তো গভৰ্ণমেণ্টছ ৰেচনেল এইমছ টু ষ্ট্ৰীমলাইন ষ্টুডেণ্ট ৰেকৰ্ডছ অল আৰ দেয়াৰ, বাট কনচাৰ্ণো থাকিব তাত। কনচাৰ্ণ ইজ মেইনলি বিকজ অফ এথিকেল, হুৱেদাৰ এটা ষ্টুডেণ্ট বা মাইনৰ এজন বা এজনীৰ ডাটা আমি ৰাখিব পাৰোঁ নে নাই। তো ইছ্যু কিহত আহি যাব? ইট ইজ আণ্ডাৰ আৰ্টিকেল 21, ৰাইট টু প্ৰাইভেচি। ইট ইজ প্ৰাইভেচি ইছ্যু। তো দেয়াৰ ইজ এ আৰ্গুমেণ্ট ডেট যদি পাৰ্চনেল ডাটা মাইনৰৰ আমি কালেক্ট কৰোঁ উইদাউট দেয়াৰ কনচেণ্ট বা উইদাউট এনি ষ্ট্ৰং লিগেল ফ্ৰেমৱৰ্ক, সেইটো প্ৰব্লেমেটিক। কিয়? এতিয়া ৰাইট টু এডুকেশ্যন ইজ আৰ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকেল 21A, ৰাইট টু এলিমেণ্টাৰী এডুকেশ্যন আপ টু 14 years of age। এতিয়া যদি এটা শিশুৱে এডুকেশ্যন নাপায়, ছাপ'জ 12 years of age, শিশুজনে কি কৰিছে? দ্য ছ'চাইটি ইউজিং এজ এ দিছ বয় অৰ দিছ গাৰ্ল, দ্য ছ'চাইটি ইউজিং এজ এ লেবাৰ। এতিয়া এই 12 বছৰীয়া শিশুটোৱেতো ডাইৰেক্ট সুপ্ৰিম কোৰ্ট যাব নোৱাৰে যে মই ফাণ্ডামেণ্টেল ৰাইট পোৱা নাই। তো দেন আহি যায় আৰ্টিকেল 51A। ইট ইজ এবাউট দ্য ফাণ্ডামেণ্টেল ডিউটিজ ডেট উই এডাল্টছ শুড এনচিয়ৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছবিলাক মাইনৰবিলাকে পাইছে নে নাই। তো সিন্স দিছ ইজ দ্য ছেম ইছ্যু, প্ৰাইভেচি ইছ্যু, বাট ৰিলেটেড টু মাইনৰ্ছ, দে আৰ নট ইণ্টেলেকচুৱেল এনাফ, দে আৰ নট ইণ্টেলিজেণ্ট এনাফ, যাতে গভৰ্ণমেণ্ট মেকানিজিমছবিলাক, ডেম'ক্ৰেটিক মেকানিজিম ইউজ কৰি মাইনৰ্ছবিলাকে নিজৰ ৰাইটছ ল'ব পাৰে। চ' দেট ৱাজ দ্য ইছ্যু। নাও উই শুড বি এৱেৰ, উই শুড বি ডেট ডিপ্ল'মেটিক, যাতে আমি চবকে ৰাইটছবিলাক দিব পাৰোঁ, স্পেচিয়েলি মাইনৰ্ছ। নেক্সট, কনচেণ্ট এণ্ড এৱাৰনেছ। কনচেণ্ট কাৰ পৰা? ফ্ৰম ষ্টুডেণ্টছ এলং উইথ দেয়াৰ পেৰেণ্টছ। পটেঞ্চিয়েল মিছইউজ, দেয়াৰ আৰ চাম ৰুম ফৰ মিছইউজ। দেয়াৰফৰ ইয়াৰ বেকআপ হিচাপে যিটো লিগেল ফ্ৰেমৱৰ্ক থাকিব, ডেট শুড বি ষ্ট্ৰং এনাফ। তো প্ৰথম সেইটোৱে কোৱা গৈছে যে উইদাউট এ ষ্ট্ৰং লিগেল ফ্ৰেমৱৰ্ক ইট ইজ প্ৰব্লেমেটিক। যদি এটা ষ্ট্ৰং লিগেল ফ্ৰেমৱৰ্ক থাকে দেন ইট ইজ নট প্ৰব্লেমেটিক, বাট যিহেতু ষ্ট্ৰং লিগেল ফ্ৰেমৱৰ্ক এতিয়ালৈকে প্ৰপাৰলি নাই, দেন দিছ শুড কজ চাম প্ৰাইভেচি ইছ্যুজ। কিহে কৰিব? ইট ইজ আপাৰ। তো ইজ দ্য নিড ফৰ আপাৰ, যিখিনি মই অলৰেডি ইন ডিটেইলছ ডিছকাছ কৰিলোঁ। পাৰ্ট অফ NEP এইমছ টু মেক এডুকেশ্যন হেজেল ফ্ৰী, যাতে IIT গুৱাহাটীত মোৰ প্ৰব্লেম নহয়, কোনে ধ্যান ৰাখিব? গভৰ্ণমেণ্টে ধ্যান ৰাখিব। অ'কে, তো ছেম দিজ আৰ দ্য ইছ্যুজ। তাৰ লগত ৰিলেটেড এটা কনচেপ্ট আহে ABC। হোৱাট ইজ দিছ ABC কনচেপ্ট? ইট ইজ দ্য একাডেমিক বেংক অফ ক্ৰেডিট। ABC is the academic bank of credit. Is a digital repository where students' academic credits বিলাক, marks of personal records are stored securely. কি ৰাখিব একাডেমিক বেংক অফ ক্ৰেডিটত? নিজৰ মাৰ্কছ, মানে নিজৰ ডাটা ৰিলেটেড টু দেয়াৰ এডুকেশ্যন কি ক'ত ষ্ট'ৰ কৰিব? ABCত ষ্ট'ৰ কৰিব। দ্য ফুল ফৰ্ম অফ ABC ইজ একাডেমিক বেংক অফ ক্ৰেডিট। যেনেকৈ ডিজি লকাৰ আছিলে, ছেম, বাট DigiLocker is related to all the documents. Here it is related to all the data, particularly academic credit, marks, and personal যিবিলাক ৰেকৰ্ড থাকিব। ছাপ'জ কিবা যদি এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি আছে, তাৰ ৰেকৰ্ডছ, ত' অল উইল বি ষ্ট'ৰ্ড ইন দ্য ABC. ত' অবজেক্টিভ ইজ বেচিকেলি ক্ৰেডিট ট্ৰেন্সফাৰ এণ্ড মবিলিটি। এতিয়া মোৰ প্ৰিভিয়াছ ছাপ'জ এডুকেশ্যন ইনষ্টিটিউট আছিলে ASSAM ইঞ্জিনিয়াৰিং কলেজ, দেন আই শিফটেড টু IIT গুৱাহাটী। তো AEC হেজ অল মাই ডাটা। এতিয়া মই কি কৰিব লাগিল? AECৰ পৰা মাইগ্ৰেশ্যন ল'ব লাগিল। AECৰ পৰা মাইগ্ৰেশ্যন ক'লৈকে? IIT গুৱাহাটী। এই মাইগ্ৰেশ্যনত AEC গোটেই ডিটেইলছ দিব যে এই ষ্টুডেণ্টজনৰ এইখিনি স্ক'ৰ্ছ, এইখিনি ডাটা, দিজ আৰ দেয়াৰ বিহেভিয়াৰ, অল দিছ। বাট যেতিয়া ABC ডিজিটেল হৈ যাব, তেতিয়া কি হ'ব? ইট এলাউজ ষ্টুডেণ্টছ টু চিমলেছলি ট্ৰেন্সফাৰ ক্ৰেডিট বিটুইন ইনষ্টিটিউশ্যনছ।
তো AECৰ পৰা ডাইৰেক্ট মই ট্ৰান্সফাৰ কৰিব পাৰিম অল মাই ডাটাছ, অল মাই ক্ৰেডিট, অল মাই স্ক'ৰ্ছ টু IIT গুৱাহাটী। তো দিছ ইজ দ্য মেইন theme of ABC and objective of ABC. Okay, so কেতিয়াবা প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এনেকৈ আহে ফুল ফৰ্ম ABC ইজ ৰিলেটেড টু একাডেমিক বেংক অফ ক্ৰেডিট। যিহেতু বেংক অফ ক্ৰেডিট আছে তো হঠাৎ কনফিউজ হৈ যোৱা যাব পাৰে যে ইট ইজ ৰিলেটেড টু চাম ইকনমিক এছপেক্ট, বাট ইট ইজ নট ইকনমিক এছপেক্ট, ইট ইজ ৰিলেটেড টু দ্য অন একাডেমিক্স। Okay, let's move to the next news. The next news is related to নামৰূপৰ সাৰ কাৰখানা। Okay, আমি জানো নামৰূপৰ সাৰ কাৰখানা আছে, বাট এগেইন নামৰূপ 4 ইউৰিয়া প্লেণ্ট কি হৈছে এপ্ৰুভ হৈছে। Okay, দ্য ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন লিমিটেড তাৰ আণ্ডাৰত কি হৈছে নামৰূপ 4 ইউৰিয়া প্লেণ্ট এপ্ৰুভ হৈছে। এণ্ড দিছ আৰ্টিকেল ইজ ইউজফুল ফ্ৰম GS পেপাৰ 3 ৰিচোৰ্চেছ পইণ্ট অফ ভিউ। তো ইউনিয়ন কেবিনেটে কি কৰিছে ক্লিয়াৰ কৰিছে নামৰূপ 4 প্লেণ্ট অ'কে under the Brahmaputra Valley Fertilizers Corporation Limited BVFCL নামৰূপত আছে সাৰ কাৰখানা, কোনটো কৰ্পৰেশ্যন লিমিটেডৰ আণ্ডাৰত আছে? ইট ইজ দ্য Brahmaputra Valley Fertilizers Corporation Limited to boost domestic fertilizer production. আমি ৰিচেণ্টলি নিউজ কভাৰ কৰিছিলোঁ ৰিলেটেড টু ইউৰিয়া এণ্ড NPK। অ'কে, বা এনভাইৰনমেণ্ট ইকলজি ক্লাছত উই হেভ অলৰেডি ডিছকাছড হোৱাট ইজ নাইট্ৰজেন চাইকেল, কেনেকৈ এইটো লাইটনিঙৰ ইফেক্টৰ পৰা আহে, দেন নাইট্ৰিফিকেশ্যন হ'ব, তাৰপিছত এমনিফিকেশ্যন হ'ব, অল দিছ প্ৰচেছ আছে। তো ইউৰিয়া ইজ মাষ্ট ফৰ এগ্ৰিকালচাৰ। অ'কে, তো তাৰ আণ্ডাৰতে কি আহিছে নামৰূপ 4 ইউৰিয়া প্লেণ্ট এপ্ৰুভ হৈছে। তো লেটছ গ' টু দ্য ডিটেইলছ, ফেকচুৱেল ডিটেইলছ আমি অলপমান চাই লওঁ, যিখিনি আমাৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হ'ব, পাৰ্টিকুলাৰলি ফ্ৰম প্ৰিলিমছ। So what will be its capacity? Its capacity is 12.7 lakh metric tons. Okay, it is vast, 12.7 lakh metric tons, and cost is 10,601.40 crores. Okay, it is a vast area. So all are you can use mains. Particularly prelims or এনেকুৱা question আহে যে Brahmaputra Valley Fertilizer Corporation Limited কিমান % ইকুইটি আছে। Okay, but যদি মেইনছৰ আমাৰ মনত থাকে এক্সেক্টলি ডাটাখিনি যদি আমি লিখি দিওঁ, দেন অফক'ৰ্ছ আমাৰ কুৱেশ্যনটো এনচাৰটো কি হয় এট্ৰেক্টিভ। এণ্ড কমিশ্যন কেতিয়া হ'ব? এইটো ষ্টেটমেণ্ট বেছ কুৱেশ্যন আহিব পাৰে। টু বি কমিশ্যন ইন 48 months, ডেট ইজ ইনচাইড 4 years কি হ'ব এই ইউৰিয়া প্লেণ্টটো কমিশ্যন হ'ব। কমিশ্যন মানে কি? ইন ছাৰ্ভিচ যাব, মানে যেতিয়া ছাপ'জ এই কমিশ্যন ৱৰ্ডটো সাধাৰণতে আমি ডিফেন্স ৰিলেটেড ছেক্টৰত ইউজ কৰোঁ। ছাপ'জ ৰাফেল আহিছে ফ্ৰম ফ্ৰান্স টু ইণ্ডিয়া, তো যেতিয়া ইণ্ডিয়ান এয়াৰফ'ৰ্চত ৰাফেলছবিলাক আমি এপইণ্ট কৰিছোঁ, সেই দিনটোক ৰাফেলখন কমিশ্যন কৰা বুলি কোৱা যায় ইন দ্য আৰ্ম ফ'ৰ্চেছ। ছাপ'জ ট্ৰেইনিং খতম কৰি যদি আৰ্ম ফ'ৰ্চেছ জইন কৰে, ডেট ডে ইজ কল্ড এজ দ্য কমিশ্যন ডে ফৰ ডেট চ'লজাৰ অৰ ফৰ ডেট অফিচাৰ। অ'কে, তো কাৰেণ্ট ইউৰিয়া ষ্টেটাছ ইজ কেপাচিটি 13.4 মেট্ৰিক টনছ। অ'কে, 2023-24 এইখিনি আছে, ক'ৰ পৰা আহিছে? 12 মেট্ৰিক টনছৰ পৰা আহিছে। অ'কে, তো ইম্পৰ্ট ৰিডিউচ হ'ব অল দিছ আৰ। ৰিচেণ্ট গ্ৰ'থ কি হৈছে ইয়াত? 6 greenfield plants. So there are 2 types of plants. One is greenfield plants, one is greyfield plants. What is greenfield? Greenfield well, that is completely new plant. আগতে নাছিলে, নতুনকৈ প্লেন হৈছে। গ্ৰেফিল্ড হৈছে যদি আগতে আছে, জাষ্ট নতুনকৈ আমি কি কৰিছোঁ ৰিপেয়াৰিং কৰিছোঁ, দিছ ইজ কল্ড এজ গ্ৰেফিল্ড প্লেণ্টছ। তো ইয়াৰ সাম ছিগনিফিকেঞ্চ এগ্ৰিকালচাৰেল বুষ্ট, অলৰেডি আমাৰ ইৰিগেশ্যন ফেচিলিটিজ আছে, তো এগ্ৰিকালচাৰেল বুষ্ট উইল বি দেয়াৰ। অ'কে, ইম্পৰ্ট ৰিডাকশ্যনছ, তো এভৰিথিং উইল বি ফ্ৰম দেয়াৰ। এণ্ড বাট স্পেচিয়েলি জব ক্ৰিয়েশ্যন ফৰ লোকেলছ, যিখিনি তাৰ নিয়াৰ বাই এৰিয়াছ থাকিব, তো জব ক্ৰিয়েশ্যনছ হ'ব। হোৱাট এভাৰ ইট ইজ, যেনেকৈ আমি এয়াৰফ'ৰ্চ বেছ এটা যদি কথা কওঁ, এয়াৰফ'ৰ্চ বেছ এটাৰ ওচৰত যিবিলাক মানুহ থাকে সাধাৰণতে দে আৰ অলছ' ছাৰ্ভিচমেন অফ এয়াৰফ'ৰ্চ আণ্ডাৰ দ্য চিভিলিয়ানছ গ্ৰুপ চি পোষ্ট। তো তেনেকৈ যিটো সাৰ কাৰখানা আছে তাৰ ওচৰত থকা মানুহবিলাকৰ কি হ'ব জব ক্ৰিয়েশ্যনছ হ'ব। সাৰ কাৰখানাত নহ'লেও বেলেগ বিজনেছ ক্ৰিয়েশ্যন হ'ব। অ'কে, তো দেয়াৰ আৰ চাম গভৰ্ণমেণ্ট ইনিচিয়েটিভছ অলছ' ৰিলেটেড টু দিছ ইজ NBS নিউট্ৰিয়েণ্ট বেছড ছাবচিডি। তো ইয়াত গ্ৰীণ কোট নিম কোটেড ইউৰিয়া আহিব। দিছ ইজ প্ৰিভেণ্টছ ডাইভাৰ্জন, ইম্প্ৰুভছ নাইট্ৰজেন এফিচিয়েঞ্চি এণ্ড অলছ' অভাৰ ইউজ হ'লে পলিউশ্যন হয়। যেনেকৈ যদি অভাৰ ইউৰিয়া আমি ইউজ কৰি দিওঁ, তাত কি হয় বেচিলি তাৰ ওচৰ ৰিলেটেড যিবিলাক পণ্ডছ থাকিব তাৰ ইক'চিষ্টেমটো ডেমেজ হৈ যায়। অ'কে, তো নিম কোটেড আহিলে সেইটো প্ৰব্লেম আমাৰ নাই। দেন নেনো ইউৰিয়া অল ইজ ডেট। অ'কে, বাট দেয়াৰ আৰ চাম চেলেঞ্জেছ অলছ'।
স্পেচিয়েলি ছাবচিডি ডিপেণ্ডেঞ্চ। এই ছাবচিডিৰ ওপৰত ইন দ্য নেক্সট নিউজ উই আৰ গোইং টু ডিছকাছ থৰলি। Let's go to the next news. Next news is related to the freebies. What is freebies? ইয়াৰ লগত ইকনমিক কনচেপ্ট যদি যাওঁ, ইকনমিক কনচেপ্ট আহি যায় WTO, World Trade Organizations, and farmers, Indian farmers and US farmers. Okay, the freebies culture also it is related to the elections. Okay, reverie culture এইখিনি আমি জানো, মানে মিঠাই খোৱা যিটো reverie যে sweet in Madhya Pradesh, তো সেইটোৰ কাৰণে আছিলে this is in news. তো freebies particularly এইবাৰ নিউজত কি হৈছে because of members of parliament's local area developments. Okay, এইটো কুৱেশ্যনটো কেতিয়া আহিছে? ডিউৰিং দ্য 0 hour. উই নো দ্য পলিটিকেল 0 hour, তাৰপিছত কেনেকৈ পাৰ্লিয়ামেণ্টেৰী প্ৰচিডিংছবিলাক হয়। অ'কে, তো freebies is the issues at present, and Vice President of India also said about this, যে মেম্বাৰ অফ পাৰ্লিয়ামেণ্টৰ লোকেল এৰিয়া ডেভেলপমেণ্টৰ কাৰণে কিছুমান ফাণ্ডছ থাকিব। অ'কে, শুড বি ইনক্ৰিজ টু 20 crores per annum from currently outless 5 crore. এমপি ফাণ্ড হিচাপে লোকেল এৰিয়া ডেভেলপমেণ্টৰ কাৰণে কিমান দিয়া যায়? 5 crores দিয়া যায়। অ'কে, সেইটো কিমানলৈকে ইনক্ৰিজ কৰিব দিছে? আপ টু 20 crore ইনক্ৰিজ কৰিব দিছে। অ'কে, এতিয়া যদি আমি ছেকেণ্ড ষ্টেজত আহোঁ, দেট ইজ ফাৰ্মিং, তো US আৰু ইণ্ডিয়া যদি আমি কম্পেয়াৰ কৰোঁ, দেন আমি কি পাওঁ? US has 1/5 of the farm households as our country, but average income of US farm household is more than the general income of US household. মানে কি? এভাৰেজ ইনকাম US ফাৰ্মছৰ হাউচহোল্ড ইনকামতকৈ বেছি। ডেট মিনছ এতিয়া আমি টুৱাৰ্ডছ এগ্ৰিকালচাৰ উই আৰ ডিমটিভেটেড। এতিয়া মোক যদি কোৱা যায় যে মই খেতি কৰিব লাগে, দেন অফক'ৰ্ছ এটা ডিমটিভেশ্যন ইফেক্ট মোৰ তাত আহিব। অ'কে, কিন্তু যদি তাত পইচা থাকে, অ'কে, এতিয়া যিহেতু ছ'চাইটি ইজ চেঞ্জিং, আগতে পাৱাৰ ডেফিনেশ্যন কি আছিলে? পাৱাৰৰ ডেফিনেশ্যন বেলেগ আছিলে, এতিয়া পাৱাৰৰ ডেফিনেশ্যন হৈছে মানি। যাৰ পইচা বেছি ইজ দ্য পাৱাৰফুল, ডেট পাৰ্চন উইল বি ৰেচপেক্টেড ইন দ্য ছ'চাইটি। তো যদি কিবা এটা এনেকুৱা বৃত্তি থাকে মোৰ তাত যাৰ পৰা পইচা বেছিকৈ আহে, দেন অফক'ৰ্ছ মই তাত যাম। বাট এগ্ৰিকালচাৰ ইন ইণ্ডিয়া ইজ নট ডেট চাউণ্ড, এগ্ৰিকালচাৰ ইন US ইজ ডেট চাউণ্ড। কিহৰ কাৰণে? বিকজ অফ দিছ ছাবচিডি। এজ পাৰ WTO নৰ্মছ আমি এগ্ৰিকালচাৰ ছাবচিডি দিব নোৱাৰোঁ। অ'কে, কাৰণ যদি এগ্ৰিকালচাৰ ছাবচিডি দি যাওঁ, গ্ল'বেল মাৰ্কেটত কি হ'ব? প্ৰব্লেম আহিব। WTO ইজ অনলি ফৰ দিছ ইছ্যু। ছাপ'জ US ছাবচিডি বেছি দিব পাৰে, দেয়াৰ ফৰ US প্ৰডাক্ট যিবিলাক আহিব, ছাপ'জ আলু আহিছে, পটেটো আহিছে ফ্ৰম US এণ্ড ইণ্ডিয়া। US-ৰ আলু আমি কিমানত পাম? 10 টকাত পাম। ইণ্ডিয়ান আলু আমি 40 টকাত পাম। আমি কোনটো কিনিম? মাৰ্কেটত যিটো সস্তাত পাম আমিতো সেইটোৱে কিনিম। অ'কে, কিয় 10 টকাত আহে? বিকজ US গভৰ্ণমেণ্ট কেন গিভ দেম মাছ ছাবচিডিজ। ইণ্ডিয়াৰ গভৰ্ণমেণ্টে কি দিব নোৱাৰে? ছাবচিডি ইমান দিব নোৱাৰে, বিকজ অফ দ্য ইকনমিক এছপেক্ট। অ'কে, তো দিছ ইজ অলছ' এনাডাৰ এছপেক্ট of freebies. Let's understand the freebies. Freebies কি আচলতে? Now what is subsidy? Subsidy is the government aid given to the poor. Okay, freebies is a government funded benefits like electricity, water, transport, direct cash transfer, that is DBT, loan waivers and free gadgets. So the free DD and free electricity, free water, then the Jal Jeevan mission. Okay, DBT transfer যেনেকৈ আমাৰ অৰুণোদয় আঁচনি, লোন আছিলে মোৰ 1 লাখৰ, লোনটো মাফ কৰি দিলে। অ'কে, ফ্ৰী গেজেটছ দি দিলে, ছাপ'জ ফ্ৰী ইউৰিয়া প্ৰডাক্ট ডিষ্ট্ৰিবিউশ্যন, অল দিজ আৰ ফ্ৰী বিজ। ছাবচিডিজ আচলতে কি? 40 টকা যদি পাৰ কেজি দাম চাউলৰ, দেন মই কিমানত কিনিছোঁ? 20 টকাত কিনিছোঁ, 20 rupees পাৰ কেজি। দিছ ইজ কল্ড এজ ছাবচিডি। 20 টকা মেনুফেকচাৰিঙক কোনে দিছে? মেনুফেকচাৰক কোনে দিছে? গভৰ্ণমেণ্টে দিছে। This is called as subsidy. But in case of agriculture, subsidy cannot be provided directly. Yeah, because of WTO norms. So, hey karane asile ei point to in news. Then our Vice President ki hoise, it advocates direct transfer of subsidies, citing US farm subsidy models for efficiency. Okay, এটা দুই ধৰণৰ মডেল আছে। Okay, one is DBT, that is direct beneficiary transfer. So DBT কিয় লগল? সাবসিডিৰ প্ৰপাৰ ইউজ কিয় হোৱা নাই? বিকজ ইণ্ডিয়া ৱাজ ইউজিং এ মডেল অফ থাৰ্ড পাৰ্টি। থাৰ্ড পাৰ্টি মডেল means corruption. This is government, this is the farmer. গভৰ্ণমেণ্টে ফাৰ্মাৰক কিমান দিব? 100 টকা দিব। 100 টকা কাৰ থ্ৰুৰে দিব? এ থাৰ্ড পাৰ্টি এটা মেম্বাৰ আছে ইয়াত। বাট দিছ মেম্বাৰ ইজ নট completely bound under any law. Okay.
okay যদি in law নহয় then they are bound under law but there are some rooms for corruption যদি corruption room থাকে then থাৰ্ড পাৰ্টিৰ কাৰণে কি হয় 100 টকা আহিছিল গভৰ্ণমেণ্ট সাইডৰ পৰা but farmer জনে কিমান পালে 20 টকা this 80 rupees are corrupted and black আৰু এইটোৰ কাৰণে বৰ্তমান ইণ্ডিয়াত কি চলি আছে এটা প্যাৰেলাল ইকোনমি চলি আছে and because of this parallel economy after covid-19 pandemic V-shape recovery হৈছিল আমাৰ we got a V-shape recovery only because of consumption okay and that was the issue related to subsidy and freebies okay তো প্ৰপ'জ সলিউশন ফৰ মেনেজিং ফ্ৰীবিজ এটা সলিউশন কি হ'ব তাৰ ঠিক আছে থাৰ্ড পাৰ্টি গুচাই দিলোঁ আমি থাৰ্ড পাৰ্টি যদি গুচাই দিওঁ কি হ'ব ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ মানে কি মই সাপোজ ফাৰ্মাৰ গভৰ্ণমেণ্টে মোৰ ডাইৰেক্ট একাউণ্টত পইচা দিওঁ যাতে থাৰ্ড পাৰ্টি তাত নাথাকে ওকে যেনে এক্সাম্পল জেম ট্ৰিনিটি ষ্ট্ৰীমলাইন বেনিফিট লগতে অৰুণোদয় আঁচনি আমি ইয়াত অৰুণোদয়টো কি হয় ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰে হয় এণ্ড পাৰফৰ্মেঞ্চ বেছড ৱেলফেয়াৰ প্ৰগ্ৰাম সাপোজ মই কিবা এটা ফাৰ্ম খুলিছোঁ এখন আৰু তাত মই পাৰফৰ্মেঞ্চ ভাল দিছোঁ দেন অফক'ৰ্ছ কি আহিব মোৰ চাইডে অল দিছ freebies then subsidies basically then I can progress okay and rationalizing MPLAD fund scheme that is member of parliament local area development or kane ki ho increase must ensure transparency and efficiency and link funds eta DC fund thake MP fund thake but they are not under any supervision to tat ki hoy tat ki beshi corruption er chance thake to yet ki koa goise ensure must transparency and efficiency it may be increased from 5 crore to 20 crore but with a transparency and efficiency that is the basic news which you can use in prelims also and as well as most important from mains point of view okay we are got towards the end of our discussion so যদি কিবা আৰ্টিকল আছে এনেকুৱা যিটো তোমালোকৰ ফ্ৰী ফিল হয় যে ইট ইজ অলছ' ইম্পৰ্টেণ্ট দেন অফক'ৰ্ছ গিভ ইট ইন দ্য কমেণ্ট ছেকশ্যন আমি অহাকালি এইটো সেই আৰ্টিকেলটো ইন ডিটেইলছ ডিছকাছ কৰিম তো আজিৰ নিউজ পেপাৰ এনালিচিছ ভিডিঅ'টো দেখি আছিলে হোপ ইউ লাইক ইট এণ্ড থেংকছ ফৰ ৱাচিং